ইউক্রেইনৰ সেনাৰ ওপৰত নতুন আক্ৰমণ কৰিব নেকি ৰাছিয়াই? নতুন অস্ত্ৰৰে ৰাছিয়া আঘাত হানিব ইউক্রেইনৰ ভূমিত। ৰাছিয়াৰ অস্ত্ৰ ভাণ্ডাৰত নতুন ট্ৰাম্পকাট হ'ব পাৰে T-14 আৰ্মাটা টেংক। কিন্তু কি এই T-14 আৰ্মাটা টেংক? ৰাছিয়া আৰু ইউক্রেইনৰ মাজৰ যুদ্ধ অব্যাহত থকাৰ সময়তে এই অত্যাধুনিক টেংকখনক লৈ ব্যাপক চৰ্চা আৰম্ভ হৈছে। এই টেংকৰ ভিতৰত বহি T-40 চলাব পাৰি। তাৰ বাবে এই সাজ সজ্জিত বাহনখনৰ ওপৰত সেনাবাহিনী থিয় হোৱাৰ প্ৰয়োজন নাই। অৰ্থাৎ এই টেংকৰ চালকজনাই ইয়াৰ ভিতৰৰ কেপচুলত বহি শত্ৰুক আক্ৰমণ কৰে। তাৰ পৰা চালকে টেংকখন নিয়ন্ত্ৰণ কৰিব পাৰে। প্ৰতিবেদন অনুসৰি ৰাস্তাৰ ঘাইপথৰ দৰে মসৃণ পিষ্টত এই টেংকৰ সৰ্বোচ্চ গতি ঘণ্টাত 80 কিলোমিটাৰ। যুদ্ধৰ উখুৰা মুখুৰা ভূমিতো সহজে চলাচল কৰিব পাৰে T-14 আৰ্মাটা টেংক। টেংক নিৰ্মাণ কৰিবলৈ সময় লাগিছিল 11 বছৰ। প্ৰাপ্ত তথ্য অনুসৰি কাৰিকৰী ভুলৰ বাহিৰেও বিভিন্ন কাৰণত ইয়াৰ নিৰ্মাণ সম্পূৰ্ণ কৰিবলৈ যথেষ্ট সময় প্ৰয়োজন হৈছে। 2014 চনত উৰাল ফাগন জাভট নামৰ ৰাছিয়াৰ এটা কোম্পানীয়ে আৰ্মাটা টেংকখনৰ ডিজাইন কৰিছিল। পিছৰ বছৰত এই ডিজাইন প্ৰকাশ কৰা হয়। ইয়াৰ পিছত 2020 চনত ক্ৰেমলিন কোম্পানীটোৱে 2300টা টেংক নিৰ্মাণ কৰা বুলি সদৰি কৰে। 55 টনৰ প্ৰতিখন টেংকৰ দৈৰ্ঘ্য 25 ফুট, উচ্চতা আৰু প্ৰস্থ 11 ফুট, 5-12 কিলোমিটাৰ দূৰত্বৰ লক্ষ্যত আঘাত সানিবলৈ সক্ষম এই টেংক। 12-স্পীড অট'মেটিক গিয়াৰ বক্সেৰে সজ্জিত এই টেংকবোৰৰ ৰেঞ্জ 500 কিলোমিটাৰ পৰ্যন্ত হ'ব পাৰে। ইয়াত আছে 1500 হৰ্চপাৱাৰৰ 12H 360 ডিজেল ডাবল চাৰ্জাৰ ইঞ্জিন। সংবাদ মাধ্যমৰ মতে 2015 চনত প্ৰতিখন আৰ্মাটা টেংকৰ মূল্য 37 মিলিয়নৰ পৰা $44 মিলিয়ন ভিতৰত নিৰ্ধাৰণ কৰা হৈছিল। 2022 চনত সেই খৰচ 75-70 লাখ ডলাৰলৈ বৃদ্ধি পালে। টেংকৰ প্ৰাথমিক বন্দুকত ভৰাব পাৰি 42 ৰাউণ্ড গুলি। ইয়াৰে 32টা ৰাউণ্ড অটোলোডাৰ। মেচিন গানৰ সক্ষমতা হৈছে 2000 ৰাউণ্ড গোলা বাৰুদ। ইতিমধ্যে এই টেংকেৰে আক্ৰমণ নকৰিলেও ইউক্রেইনৰ ভূমিলৈ নিয়া হৈছে এই টেংকসমূহ। আনকি টেংকসমূহৰ অনুশীলনো আৰম্ভ কৰিছে ৰাছিয়াৰ সৈন্যই। এই অত্যাধুনিক অস্ত্ৰৰে আক্ৰমণ কৰিলে ইউক্রেইনৰ আন এক নতুন বিপৰ্যয় আৰম্ভ হ'ব বুলি আকাংক্ষা কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট 24